আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ কলেৰে বনোৱা পিঠা। এয়া মই 5টা কল লৈছোঁ, এয়া চুজি, এয়া নাৰিকল, এয়া বেচন, চেনি আৰু এয়া গাখীৰ। গাখীৰটো আপোনালোকে গৰু গাখীৰো ব্যৱহাৰ কৰিব পাৰে, আমুল তাজা যিয়ে হওক, যিকোনো গাখীৰ ব্যৱহাৰ কৰিলে হ'ব। এয়া মই গাখীৰটো এক সাইড কৰি থৈ দিছোঁ। এতিয়া মই কলখিনি ধুনীয়াকৈ এনেকৈ এৰাই ল'ম। এয়া মোৰ কলখিনি বাকলি গুচোৱা হৈ গ'ল। আপোনালোকে যিকোনো কল ল'ব পাৰে, যিয়ে কল নলওক, মুঠতে কলখিনি লৈ ল'লোঁ। এয়া মই বাতিৰ পৰিমাণ, আপোনালোকে বাতিৰ পৰিমাণ কৰি ল'ব। এক বাতি দিয়া নাই, অলপ কম দিছোঁ। বেচন, চুজি এক বাতি, চুজিৰ পৰিমাণটো অলপ মই বেছিকৈ দিছোঁ। বাতিকেইটা মই সমান সমানেই হয়। আৰু এয়া নাৰিকল মই ৰুকি থৈছিলোঁ। চেনিটো আপোনালোকে পৰিমাণ মতে দিব। মই সৰু বাতি এটাত এক বাতি চাইজৰ দিছোঁ, এনেকুৱা বাতিটো, কাৰণ কলত মিঠা যিহেতু থাকেই, নাৰিকলতো মিঠা থাকেই, তাৰ বাবে মই চেনিটো অলপ কমকৈ দিছোঁ। এতিয়া ইয়াত কি কৰিম, মই গাখীৰ দি ধুনীয়াকৈ বস্তুখিনি এটা গিলাচ দি মই ভাঙি ল'ম। এতিয়া ইয়াত মই গাখীৰ দিলোঁ। গাখীৰটো বেছিকৈ দিব লাগিব, কাৰণ চুজিয়ে গাখীৰটো শুহি ল'ব। এতিয়া মই কি কৰিম, এনেকুৱা ধৰণৰ এটা গ্লাছ লৈছোঁ, গ্লাছ দি পেলাই এইখিনি এনেকৈ ভাঙি ভাঙি মিহলাই ল'ম। এয়া আমাৰ গোটেই মিশ্ৰণখিনি ধুনীয়াকৈ গুড়া হৈ গৈছে। এতিয়া মই ইয়াতে গুড়ামুড়ি দিম। গুড়ামুড়ি ইয়াতে কেইটামান, তাৰমানে চব গুটি, বহুতে গুড়ামুড়ি বুলি কয়, বহুতে চব গুটি বুলি কয়। ইয়াতে মই এনেকৈ দি দিলোঁ। এইটো দি দিলে মানে কেতিয়াবা মানে পিঠাৰ কামৰত পৰিলে ভাল লাগে খাই, সোৱাদ লাগে। এয়া মিহলি গ'ল। এতিয়া মই এই মিশ্ৰণখিনি মিনিমাম 10-15 মিনিট এনেকৈ থৈ দিম। থোৱাৰ পিছত মই বনাই দেখুৱাই আছোঁ। এয়া মই সৰু এখন হাতা লৈ লৈছোঁ, চামুচৰ দৰে সৰু হয়, যাতে পিঠাটো এনেকৈ মানে জোখত দিব পাৰোঁ, যাতে গোটেইবিলাক সমান হয়। এই মিশ্ৰণখিনি অলপ গোটা হোৱা যেন পাইছোঁ, তাৰ বাবে মই গাখীৰ থৈ দিছিলোঁ। অলপ গাখীৰ দি দিওঁ। মই এইখিনি 15 মিনিট থৈছোঁ দেই। আপোনালোকে যদি 15 মিনিটো থ'ব পাৰে, আধা ঘণ্টাও থ'ব পাৰে, যিমান থ'ব তিমানেই ভাল হয়। কিন্তু গাখীৰটো ষ্টকত ৰাখিব, গাখীৰটো থ'লেহে, পিছতকৈ পানী দিলে টেষ্টটো নুঠিব। গাখীৰ অলপ ষ্টকত থৈ দিব, কাৰণ চুজিয়ে বহুত পানী খায়। পানী হওক, গাখীৰে হওক, যিয়ে নহওক, বহুত প্ৰয়োজন হয়, শুহি লয় বস্তুটো। সেইকাৰণে মই গাখীৰ অলপ থৈ দিছিলোঁ। এতিয়া আমাৰ এয়া ধুনীয়াকৈ মিহলাই দিলোঁ। এতিয়া মই এয়া কেৰাহী বহাই দিছোঁ। তেলটো ধুনীয়াকৈ আন্তাজমতে ইয়াত মই দি দিওঁ। এয়া মই তেল দিলোঁ, তেলখিনি গৰম হ'ব দিম এতিয়া। এয়া আমাৰ তেল গৰম হৈ গ'ল। এতিয়া মই এনেকৈ দি গৈছোঁ। কাৰণ বস্তুটো ফুলি আহিবৰ কাৰণে অলপ পাতলকৈ দিব লাগিব, নহ'লে ইটোৱে সিটোক লাগি ধৰিব। এতিয়া মই পিঠাকেইটা ধুনীয়াকৈ এনেকৈ লুটিয়াই দিম। চাব পিঠাটো পিছ চাইডটো হেৰি হৈছে নে নাই, নহ'লে পিঠাটো ভাঙি যোৱাৰ চান্স থাকে। এয়া লাহেকৈ মই লুটিয়াই দিছোঁ। বেছিকৈ ৰঙা হৈ গ'লেও খাই ভাল নালাগে, সেইকাৰণে অলপ ৰঙচুৱাহেন হৈছে, ভিতৰবিলাক সিজিলেই হ'ল। সেইকাৰণে মই এনেকৈ অলপ ৰঙচুৱা হওঁতেনে উল্টাই দিছোঁ। এয়া পিঠা মই লুটিয়াই দিছোঁ। এতিয়া ইটো লুটিয়া দি পেলাই মই অলপ যেতিয়া ৰঙা হোৱা যেন পাম, মই এটা বাতিত উলিয়াই থ'ম। এয়া চাওকচোন কি ধুনীয়াকৈ ৰঙা ৰঙা হৈ আহিছে। বেছি ক'লা হ'ব নিদিব দেই, অলপ ৰঙচুৱা যেন পালেই উল্টাই দিব। এয়া আপোনালোকে কেতিয়াবা এনেকৈ বনাই খাই চাবচোন কেনেকুৱা লাগিছে, আৰু মোক এটা মেছেজ কৰি জনাব। এয়া আমাৰ পিঠা হৈ গৈছে। এতিয়া মই এনেকৈ বাতিত উলিয়াই থ'ম। আৰু আপোনালোকে এই পিঠাটো গৰমে গৰমেও খাব পাৰে, আৰু মিনিমামটো 2-3 দিন ফ্ৰিজত থৈ ধুনীয়াকৈ খাব পাৰে। ঠাণ্ডা হ'লে আৰু বেছি সোৱাদ হয়। এয়া পিঠা হৈ গ'ল। মই আৰু বনাম, আপোনালোকক দেখুৱাই আছোঁ। এয়া আমাৰ পিঠা হৈ গ'ল,
চাওকচোন কি ধুনীয়া হৈছে পিঠাখিনি আপোনালোকে কেতিয়াবা এনেকৈ বনাই খাই চাবচোন চুজি বেচন নাৰিকলটো কোনোবাই পাৰিলে দিবও পাৰে কোনোবাই ভালো নাপায় নিদিবও পাৰে কোনো কথা নাই আৰু লগতে গুৱামুৰি কেইটামান দি দিব গুৱামুৰি মানে চবগুটি কেইটামান দি দিব দিলে মানে অলপ সোৱাদটো ভাল লাগে কেতিয়াবা এনেকৈ খাই চাই জনাব কেনেকুৱা লাগিছে